আজিৰ পৰা কেইমাহমান আগতে দিলীপ শইকীয়া মই ভূপেন বৰা আমি একেলগে গুৱাহাটীৰ পৰা এখন ফ্লাইটত দিলীপ শইকীয়া সাক্ষী আছিল তেতিয়া মই ভূপেন বৰাক কৈছিলো যে তোমাক এপ্ৰিল মে মাহত ভাঙি দিব তেখেতে মোক কৈছিলে যে তোমাৰ এনেকুৱা কি শক্তি আছে যে তুমি মোক মানে বগৰাই দিম বুলি পেলাই সদায় ক্ষমতাৰ পৰা বিজেপিক আঁতৰাম বুলি কৈ থাকা তেতিয়া মই তেখেতক কৈছিলো যে আপোনাৰ বিৰুদ্ধে ৰাইজৰ যিটো ক্ষুভ আছে সেইটো আমি ভোটলৈ পৰ্যবেক্ষিত কৰিম আৰু আপোনাক ক্ষমতাৰ পৰা আঁতৰাম তেতিয়া তেখেতে মোক কৈছিলে এপ্ৰিল মে মাহত তোমাৰ নিজৰ চকীখনেই নাথাকিব গতিকে তুমি মোক কেনেকে আঁতৰাবা এপ্ৰিল মে মাহে প্ৰদেশ কংগ্ৰেছ সভাপতিৰ পদ থাকে ভূপেন বৰাৰ অব্যাহতি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা কাকতালীয় ভাবে মিলে গেল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার সমীক্ষা সূচক সেই কথা দিরাই প্রদেশ কংগ্রেস সভাপতি ভূপেন বড়াও মুখ্যমন্ত্রী কথার সত্যতা স্বীকার করে বললেন দিল্লি থেকে ফেরার পথে বিমানে মুখ্যমন্ত্রীর সঙ্গে দেখা হয়েছিল প্রসঙ্গক্রমে মুখ্যমন্ত্রী তাকে নাকি বলেছিলেন আগামী এপ্রিল মে মাসে চেয়ারে থাকবে না তিনি আর আজি অলপাগত দিল্লি ফয়কে মুখ ফোন কৰিছে যে দাদা আপুনি কেনে কে গম পাইছিলেন কানে তেওঁলোকে যেতিয়া এটা সময় থাকে এতিয়া পাৰ্টিটো ভাঙি যায় তাক ভাল কৰাৰ কাৰণে আপোনাৰ মোৰ দৰে সাধাৰণ ঘৰৰ মানুহক ব্যৱহাৰ কৰিব যেতিয়া ইলেকশ্যন আহে টিকেট টিকেট দিয়াৰ সময় হয় বা অলপমান এটা কেণ্ডিডেটবিলাক ঘৰত অহা যোৱা কৰে সেই সময়ত তেওঁলোকে এই নীলা তেজৰ মানুহক আর কাত্তালীয় মিলে গেল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার সমীক্ষা সূচক সেই কথা বিদায়ী প্রদেশ কংগ্রেস সভাপতি ভূপেন বরাও মুখ্যমন্ত্রীর কথার সত্যতা স্বীকার করে বললেন দিল্লি থেকে ফেরার পথে বিমানে মুখ্যমন্ত্রীর সঙ্গে দেখা হয়েছিল প্রসঙ্গক্রমে মুখ্যমন্ত্রী তাকে নাকি বলেছিলেন আগামী এপ্রিল মে মাসে চেয়ারি থাকবে না প্রদেশ কংগ্রেস সভাপতি পদ থেকে অব্যাহতি পেয়ে কেন্দ্রীয় শীর্ষ নেতৃত্বকে কৃতজ্ঞতায় ভাসালেন ভূপেন কুমার বরা নতুন প্রদেশ কংগ্রেস সভাপতি গৌরব গগৈ নিযুক্তিতে উচ্ছ্বাস ব্যক্ত করে প্রদেশ সভাপতির যোগ্যতার উচ্চ প্রশংসা করেছিলেন ভূপেন কুমার বরা বিদায় বেলায় সংবাদ মাধ্যমের সংসা করে সংবাদ মাধ্যমে নিরপেক্ষতার দরা সার্টিফিকেট ভূপেন বড়া সাধারণ পরিবারে কাউকে কংগ্রেস দায়িত্বশীল পদে নিযুক্ত করে না প্রধানমন্ত্রীর সেই বক্তব্যকে প্রত্যক্ষত জানিয়ে ভূপেন কুমার বড়া দাবি যে সাধারণত প্রদেশ সভাপতি কার্যকাল তিন থেকে 5 বছর থাকে দল তার উপর প্রায় 4 বছর ভরসা রেখেছে দলের শীর্ষ নেতৃত্বের কাছে তিনি যথেষ্ট গুরুত্ব পেয়েছেন সংসদ গৌরব গগৈ প্রসঙ্গে প্রাক্তন প্রদেশ কংগ্রেস সভাপতি বলেন ইতিমধ্যে গৌরব গগৈ তিনবার সাংসদ নির্বাচিত হয়েছেন যথেষ্ট অভিজ্ঞতা রয়েছে তার লোকসভায় দল দায়িত্ব থেকে অব্যাহতি না দিলেও সময় চেয়ে নিতে হতো তাই দায়িত্ব ছাড়ার আগে থেকেই তিনি রঙ্গানদী নাম আসনে রাজনৈতিক তৎপরতার যুক্ত রয়েছেন আমার হাতে মন্তব্য রয়েছে ভূপেন কুমার বরার সাংবাদিক আমাৰ ৰাজ্যিক সভাপতি পদবী সাধাৰণতে তিনি বছৰৰ পৰা পাঁচ বছৰলৈকে থাকে মই প্ৰায় চাৰি বছৰ আৰু এমাহ থকা হ'লে চাৰি বছৰ হ'লহেঁতেন গতিকে আমাৰ দলে মোক চাৰি বছৰ ৰাজ্যখনৰ সংগঠনৰ আটাইতকৈ শীৰ্ষ পদত কাৰ্যনিৰ্বাহ কৰাৰ যিটো সুযোগ দিছিলে তাৰ কাৰণে মই নিশ্চিতভাৱে আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটীৰ সভাপতি শ্ৰীযুত মাল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া আমাৰ লোকসভাত বিৰোধী দলৰ দলপতি শ্ৰীযুত ৰাহুল গান্ধী ডাঙৰীয়া আৰু আমাৰ সাংগঠনিক সাধাৰণ সম্পাদক শ্ৰীযুত কে চি বেণুগোপাল ডাঙৰীয়া প্ৰমুখ্যে মই দলৰ নেতৃবৃন্দক কালিয়ে টেলিফোনযোগেও কৃতজ্ঞতা জনাইছোঁ আৰু আজিও মই আপোনালোকৰ জৰিয়তে কৃতজ্ঞতা জনাইছোঁ দ্বিতীয়তে মোৰ কাৰ্যকালত তৃণমূল পৰ্যায়ৰ পৰা বুথৰ পৰা জিলাৰ পৰা ৰাজ্যিকলৈকে আমাৰ যিসকল কৰ্মকৰ্তাই মোক সহযোগিতা কৰিলে মই তেখেতসকলক কৃতজ্ঞতা জনাইছোঁ অসমৰ সংবাদ মাধ্যমকো মই এটা কথাত শলাগ ল'ম যে ভাৰতবৰ্ষত বিৰোধী দলবিলাকে সংবাদ মাধ্যমক সদায় দোষাৰোপ কৰিছিলে যে সংবাদ মাধ্যম চৰকাৰৰ পক্ষত থাকে কিন্তু মই এই কথা অকপতে স্বীকাৰ কৰিম যে বিৰোধী দলটোৰ সভাপতি হিচাপে মই যেতিয়া যি কথা কৈছিলোঁ সেয়া হুবহুভাৱে অসমৰ প্ৰত্যেকটো সংবাদ মাধ্যমে ৰাইজৰ সন্মুখলৈ লৈ গৈছিল আৰু আমাৰ নতুন সভাপতি গৌৰৱ গগৈ ডাঙৰীয়াকো কালিয়ে মই অভিনন্দন জনাইছোঁ আজিও মই তেখেতৰ লগতে তিনিগৰাকী কাৰ্যকৰী সভাপতিক অভিনন্দন জনাইছোঁ আৰু মোক যিটো দায়িত্ব দিছে কেম্পেইনিং কমিটীৰ সভাপতি হিচাপে মই নিশ্চিতভাৱে আগৰ পৰাই আপোনালোকৰ আগত কৈ থাকোঁ যে কেন্দ্ৰীয় নেতৃত্বৰ যিকোনো সিদ্ধান্ত মই মানি ল'ম আৰু এই সিদ্ধান্ত মই মানি লৈছোঁ আৰু মোক যি দায়িত্ব দিছে সেয়া মই নিষ্ঠাৰে পালন কৰিম সেই কথা নিশ্চিত চাওক মুখ্যমন্ত্ৰীক মই উৰাজাহাজত দিল্লীৰ পৰা আহোঁতে লগ পোৱাটো সঁচা আৰু এইটো মই আগতেও আপোনালোকক সংবাদ মাধ্যমৰ আগত এই কথাটো কৈছিলোঁ যে মই মুখ্যমন্ত্ৰীক উৰাজাহাজত লগ পাইছোঁ আপোনালোককো মই কৈছোঁ আগতে লখিমপুৰৰ মিটিং এখনতো কৈছোঁ আৰু এ পি চি চি মেডিয়া ডিপাৰ্টমেণ্টৰ মিটিঙতো মই এই কথাটো তেওঁলোকক কৈছিলোঁ আৰু মুখ্যমন্ত্ৰীয়ে যিটো কথা মোক কৈছোঁ বুলি কৈছে এইটো ওলালে ক'ৰ পৰা তেখেতে মোক কৈছিলে যে তোমাৰ এনেকুৱা কি শক্তি আছে যে তুমি মোক মানে বগৰাই দিম বুলি পেলাই সদায় ক্ষমতাৰ পৰা বিজেপিক আঁতৰাম বুলি কৈ থাকা তেতিয়া মই তেখেতক কৈছিলোঁ যে আপোনাৰ বিৰুদ্ধে ৰাইজৰ যিটো ক্ষোভ আছে সেইটো আমি ভোটলৈ পৰ্যবেক্ষিত কৰিম আৰু আপোনাক ক্ষমতাৰ পৰা আঁতৰাম তেতিয়া তেখেতে মোক কৈছিলে যে তুমি এপ্ৰিল মে' মাহত তোমাৰ নিজৰ চকীখনেই নাথাকিব গতিকে তুমি মোক কেনেকৈ অঁতৰাবা তেতিয়া মই তেখেতক ক'লোঁ যে আপুনি কংগ্ৰেছৰ ভিতৰৰ খবৰ নাপায় আপুনি যিটো মোক বাৰ্তা দিছে এইটো আপোনাৰ চ'ৰ্চ টু উইক চ'ৰ্চ তেতিয়া মুখ্যমন্ত্ৰীয়ে মোক কৈছিলে যে মোক আণ্ডাৰষ্টেণ্ড নকৰিবা সেইখিনিয়ে কথোপকথন সেইখিনি মই নকওঁ সেই আপোনালোকে যিহেতু সুধিছে যে এনেকুৱা কথা হৈছিল নেকি প্ৰসংগটো ক'ৰ পৰা আহিছিলে মই এইটো কৈ দিছোঁ সেইটো নহয় সেইটো নহয় মই প্ৰদেশ কংগ্ৰেছৰ সভাপতি হৈছোঁ আজি মোক দিলেই ভাল মোক আঁতৰাই দিলেই বেয়া সেই ধৰণৰ দৃষ্টিভংগী মোৰ নাই এ আৰ ডি এফৰ ক্ষেত্ৰত মই সভাপতি হোৱাৰ আগতেও যিটো মোৰ স্থিতি আছিলে আজিও মোৰ সেইটোৱে স্থিতি সভাপতি হোৱাৰ আগত যেতিয়া ৰিপুণ বৰা ডাঙৰীয়া সভাপতি আছিলে তেতিয়াও মই কংগ্ৰেছ নেতৃত্বলৈ চিঠি লিখিছিলোঁ যে সাম্প্ৰদায়িক বিভাজনৰ ৰাজনীতি কৰা বিজেপিৰ লগত যেতিয়া আমি যুঁজি আছোঁ তেতিয়া অন্য এটা সাম্প্ৰদায়িক শক্তিৰ সুধি আমি হাত মিলাব নালাগে কিন্তু একৈছ চনত মোৰ কথাটো সেই সময়ত ইমান গুৰুত্বপূৰ্ণ নাছিল এলায়েঞ্চ হৈছিলে আৰু সভাপতি হৈ পেলাই সেই এলায়েঞ্চটো প্ৰথম দিনাখনেই ভংগ কৰিছিলোঁ আৰু এতিয়াও মই ভাবোঁ যে আমি আৰ এছ এছ বিজেপিৰ লগত যদি যুঁজিবলৈ হয় তেতিয়াহ'লে আমি অন্য এটা সাম্প্ৰদায়িক শক্তিৰ লগত হাত মিলালে অসমৰ ৰাইজে কি ভাবিব সেইটো আমি গভীৰভাৱে বিশ্লেষণ কৰি ল'লে ভাল হ'ব এইটো যোৱা পোন্ধৰ তাৰিখে যেতিয়া কেন্দ্ৰীয় নেতৃত্বৰ মুখতে আলোচনা কৰিছিলে দলৰ এটা ৰিচাপুল সম্ভাৱ্য ৰিচাপুলৰ সম্পৰ্কত তেতিয়াও মই কৈছিলোঁ যে এলায়েন্সৰ প্ৰয়োজনীয়তা বিজেপিৰ বিৰোধী মানুহখিনিক একত্ৰিত কৰাৰ প্ৰয়োজনীয়তা আছে কালিও অখিল গগৈ ডাঙৰীয়া লুৰিণ গগৈ ডাঙৰীয়া অজিত ভূষা ডাঙৰীয়া আমাৰ মনোৰঞ্জন তলদা ডাঙৰীয়াৰ মূৰত কথা পাতিছে তেতিয়াও মই তেখেতসকলক কৈছোঁ যে আপোনালোকেও আন্তৰিকতাৰ প্ৰচেষ্টাটো অব্যাহত ৰাখক ময়ো আমাৰ দলৰ ভিতৰত এই কথাখিনি ক'ম আৰু আমি আশাবাদী যে বিজেপি বিৰোধী মানুহখিনি গোট খালে অসমৰ ৰাইজেও আমাক ভাল পাব গৌৰৱ গগৈ ডাঙৰীয়া ইতিমধ্যে তিনিবাৰ লোকসভাত সাংসদ হিচাপে নিৰ্বাচিত হৈছে আৰু সংসদত ভূমিকা শত্ৰু মিত্ৰ সকলোৱে প্ৰশংসা কৰে আৰু অভিজ্ঞতাও যথেষ্ট হৈছে দেখিছে ঠেকিছে গতিকে মই ভাবোঁ যে তেখেত সফল হ'ব আৰু সফলতা অকল কেন্দ্ৰীয় নেতৃত্বই নহয় আমি সকলোৱে কামনা কৰিছোঁ চাওক এই ইছ্যুটো সম্পৰ্কত আমাৰ দলৰ জ্যেষ্ঠ নেতা প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ৰিপুণ বৰা ডাঙৰীয়াই আমাৰ যিটো দলীয় স্থিতি সেইটো অতি সুন্দৰভাৱে আপোনালোকৰ সন্মুখত ব্যাখ্যা কৰিছে গতিকে এইটো মই তেওঁৰ ষ্টেণ্ডটোৱে আমাৰ চবৰে ষ্টেণ্ড সেইটো অফিচিয়েল ষ্টেণ্ড গতিকে সেইটো মই ক'বলগীয়া আছে বুলি নাভাবোঁ চাওক মই কোনোদিন সভাপতি হ'বৰ কাৰণে দিল্লীত ডেলিগেশ্যন পঠোৱা নাই এতিয়াতো চাওক দায়িত্ব দলে দিছেই প্ৰচাৰ সমিতিৰ দায়িত্ব দিছে সেইটো আমি আলোচনা কৰিম দলত যে প্ৰচাৰ সমিতিয়ে কেনেকুৱা ভূমিকা হ'ব লাগে চবৰে অনুমানো আছে আৰু দ্বিতীয়তে ৰঙা নদীত ইলেকশ্যন খেলিবৰ কাৰণে পৰিকল্পনা কৰিছোঁ যিটো মই কেন্দ্ৰীয় নেতৃত্বকো জনাইছিলোঁ যে মোক যদি দলে একো দায়িত্বও নিদিয়ে তেতিয়াও মই জেগা এটা উলিয়াইছোঁ কাম কৰি থাকিবৰ কাৰণে আৰু তেতিয়া দলে মোক কৈছিলে নহয় তুমি কা সমষ্টিও চাবা আৰু দলৰো কাম কৰিব লাগিব এতিয়া মই দুটা কামটো অলৰেডি আছেই এটা ৰঙা নদী